একমাত্ৰ কাষে কাষে থকাই ভাল পোৱা নহয়, দূৰত থাকিও প্ৰিয়জনক ভালে ৰখাৰ দায়িত্বৰ নামো ভাল পোৱা। প্ৰেম মানেই বিশ্বাস, যি বয় হৃদয়ৰ পৰা হৃদয়লৈ। তোমাৰ অবিহনেও মোৰ চহৰলৈ বাৰিষা নামে, কিন্তু সেই বৰষুণত ভাল পোৱা নসৰে। বৰষুণ দি আছিল বাবেইতো মেলি দিয়া নাছিলোঁ দুখৰ চোলা। তুমি ৰ'দ হৈ আহিবা বুলি জানিছিলোঁৱেই বা ক'ত। কেতিয়াবা ডাৱৰ হৈ চাবাচোন, নিজে সৰি আনক হেঁপাহৰ বৰষুণ জাকেৰে ভিজাই চাবাচোন। মৰমবোৰে নিজে নিজে হৃদয়ত থিতাপি ল'বহি। জনা নাছিলোঁ মৰহি যাব ফুলৰ কলি, ভবা নাছিলোঁ তুমি পাহৰিবা বুলি। কিছুমান মানুহে সাগৰক পালে নদীক পাহৰিবও পাৰে। তোমাক পাহৰি যাবলৈ মোৰ সাহস নাই, তোমাক ধৰি ৰাখিবলৈও মোৰ অধিকাৰ নাই। মাথো মই ভাল পাওঁ তোমাক, কাৰণ ভাল পাবলৈ কাৰোৰে অনুমতিৰতো প্ৰয়োজন নাই। মৰম হ'ল বতাহৰ দৰে, যি বেছিভাগ সময় নীৰৱে থাকে, কিন্তু সহানুভূতিৰে আৱৰি ৰাখে চিৰদিন চিৰকাল। কেতিয়াবা গুৰুত্ব বুজিবলৈ দূৰত্বৰো প্ৰয়োজন হয়। শব্দৰ ভাৱত বাক্য এটা কেতিয়াও আধৰুৱা হৈ নৰয়, আধৰুৱা হৈ ৰয় আপোনজনৰ মৌনতাত। জীৱনটো কি আচৰিত নহয়, কোনোবাই নিজৰ সপোনৰ কাৰণে আপোনজনৰ পৰা দূৰত থাকে, আৰু কোনোবাই নিজৰ আপোনজনৰ বাবে সপোনবোৰৰ পৰা দূৰত থাকে। সৰাপাতত লিখা কবিতাবোৰ বৰষাৰ বৰষুণজাকে ধুই নিলেও আবৃত্তিত বতাহত বিলীন হোৱা শব্দ এদিন তোমাৰ কাণত পৰিবগৈ। মই অপেক্ষাৰত।